কাউন্টিং এজেন্ট করার পর কটন কলেজ এটা কাউন্সিলিং হয়েছিল আমাক কইছিলে মোক তোমালোকে যত লগ পাওয়া দাদা বলে মাতিবা তার আগের পর হয়তো কোনোবাই বহুত দাদা বলে ফেমাস এটার পর দাদাই ফেমাস আসলে হঠাৎ মামালয় কেন হল শুকুরালি দিয়ে নাম লোহিত খাবলৈ মাজুলীলৈ মাৰ্চ কৰোঁতে আমাৰ মিচিঙৰ দল সংগঠন আছিলে এন এ চি তেতিয়া চিফ আছিলে চাগে অনুষ্ঠিত তেখেত আপোনালোকৰ সহযোগ কৰা নাছিলে নেকি এইটো ক্ষেত্ৰত বা আপোনালোকৰ অঞ্চলত যে বেকৱাৰ্ড হোৱাত বা যিসকল আমাৰ মিনিষ্টাৰ এমএলএ আছিলে তেওঁলোকৰ একো আপোনালোকৰ সহায় পোৱা নাছিলে নেকি কিয় নহয় যাৰ কাৰণে আপোনালোকে লখিমপুৰ এৰি মাজুলী আহিবলগীয়া হ'ল হয় প্ৰথম কথাটো হৈছে আমি দূৰত্বৰ কথাটো আহিছিলে যে লুইট খাবলুখন যদি লখিমপুৰ ডি চি অফিচলৈ যদি দূৰত্ব চাওঁ 45 to 60 kilometers আমি ধৰি ল'লো 45-60 ইমান নহয় কিন্তু ৰাস্তা পদূলি এনেকুৱা এটা অৱস্থাত সেইটো মানে তিনিগুণ কৰিব লগা হয় 60 যদি তিনিগুণ কৰে 180 kilometers হৈ যাব মানে আপোনাৰ চাপোজ এটা শ্ৰীলংকালৈ হয় আধা ঘণ্টাত পাই যায় ডুবাইলৈ 2 ঘণ্টাত পাই যায় বেংগালুৰুৰ পৰা অসম কিবালৈ জোনাইৰ বা গুৱাহাটী যাবলৈ 2-3 দিন লাগে তেনেকুৱা হৈছে এক্সেক্টলি আৰু ইয়াতে আপুনি সহায় সহযোগৰ কথা ক'লে প্ৰথমত আমাৰ যিটো বিধায়ক নাম নকওঁ দেই তেওঁলোক এইটো ৰিটায়াৰমেণ্ট হৈছে বিধায়কক মানে এমপি ইমান ফেক্টৰ নাছিলে কাৰণ এমপি টো অভাৰঅল ভোটটো পায় বিধায়কে অকল চেপাৰেটলি তেওঁ ভোটটো পায় ন আৰু লাষ্ট বেলেট পেপাৰটো ক'ৰ পৰা খোলে লুইট খাবলৈ লুইট খাবলৈ বেলেট পেপাৰটো নিৰ্ণয় কৰে কোন জিকিব কাৰণ যিহেতু আমাৰ এটা 10-12 হাজাৰ ভোট থাকে 10-12 হাজাৰ ভোট পকেট ভোট তো আমি এইটো সহায় সহযোগিতা পোৱা নাছিলো প্ৰথম কথা ৰাজনৈতিক মানে পলিটিকেল গ্ৰাউণ্ডত আমি হেল্প পোৱা নাই জাতীয় দল সংগঠন ফালৰ পৰা তেতিয়াতো পৰমাচন্দ্ৰ চাৰিঙে তেওঁলোক আছিলে তেওঁলোকৰ ফালৰ পৰা একো সহায় পোৱা নাছিলে নেকি মিচিং অটমাছ কাউঞ্চিলৰ ফালৰ পৰা ইয়াৰ কাৰণে আজিলৈকে আপোনালোকে নিজৰ ঠাইখন অনগ্ৰসৰ হ'ল বুলি ভাবে হয় 2008 চনৰ পৰা ধেমালি নহয় 2021 চনলৈকে আমি ফাইট কৰা আৰু বহুত কিছু কৰিব লগা হৈছে ৰেলী কৰিব লগা হৈছে মই ইয়াৰ পৰা গৈ কৰিছো চাকৰি কৰাৰ পাছতো ইয়াৰ পৰা গৈ কৰিছো তো যিয়ে নহয় প্ৰসংগটো আহিলে যেতিয়া আমাৰ যে এটা জি এম আছে মুকুল পেগু আমাৰ যেতিয়া কমিটিখন ফৰ্ম হৈছে তেওঁ অৰ্গেনাইজ ছেক্ৰেটাৰী আছিলে কিন্তু এনেকুৱা এটা পৰ্যায় পালেগৈ তেওঁ নজনাকৈ লাহেকে শ্লিপ কাটি দিলে অৰ্থাৎ আমাৰ এই ডিলিমিটেড যিটো প্ৰচেছ তেওঁলোকৰ সংগঠনৰ ফালৰ পৰা বৰকৈ ছাপৰ্টটো আমি পোৱা নাছিলো বা তেওঁলোকে মনে মনে আমাৰ পৰা অলপ ফালৰি কাটিছে বুলি আমি গম পাইছিলো সেইকাৰণে কিছুমান কাম এনেকুৱা কৰিছিলো প্ৰেচিডেণ্ট ছেক্ৰেটাৰীৰ পৰা কাগজ ৰেডি কৰি কেতিয়াবা মই মোৰ নিজৰ দাদাক কওঁ যে প্ৰেচিডেণ্টৰ ছেক্ৰেটাৰীৰ পইচা অলপ দি দিয়া ফোন কৰি যাব আৰু কোনোবা মই ইয়াৰ পৰা ফোন কৰি দিওঁ মোৰ এটা ভাই দোকানী এটা আছে তো ভাই দি দিয়ে 1000 টকা এই যোৰাত যাব বহু কষ্টৰে আমি আগুৱাই লৈ গলো আজি আপুনি কেতিয়াবা ইণ্টাৰভিউত আপুনি যদি সোধে এই মুকুল পেগু যে তেওঁ আমাৰ জি এম হৈ আছে যে আপোনাক কৈছে আকাশ পায়ঙে আপুনি অৰ্গেনাইজ ছেক্ৰেটাৰী আছিলে হঠাৎ আপুনি নোহোৱা কিয় হ'ল আপুনি কি যাব বিচৰা নাছিল নেকি আমি ইমান অৰ্গেনাইজ কৰিলো লাষ্টত আমাক সকলোৱে আঁকোৱালি ল'ব লগা হ'ল আৰু তেওঁলোকেও নিজস্বভাৱেও পি এম পি কে বা এম এম কেও নিজে নিজস্বভাৱে তেওঁলোকে সহযোগিতাৰে তেওঁলোকেও নিজে মানে ৰণোজ পেগুৰ ওচৰত কেছ কৰিব লগা হ'ল যে আমি লুইট খাবলৈ যোৱাই ভাল হ'ব আৰু ৰণোজ পেগু ছাৰো হয়তো লাষ্টত কোৱা বুলি কৈছে আমাৰ মুখ্যমন্ত্ৰী ছাৰক যে নাই লুইট খাবলৈ 50খন মাজুলী যোৱাত কোনো আপত্তি নাই বেয়া কথা নহয় আৰু প্ৰধান বৰুৱা ছাৰো এইটোত সহযোগিতা কৰা বুলি ৰাজনৈতিক বেকিঙৰ কাৰণে উইলিং পাৱাৰটোৰ কাৰণে সম্ভৱ হৈ গ'ল হয়তো হিমন্ত বিশ্ব শৰ্মা ছাৰো এই বস্তুটো অলপ ৱেইট কৰি আছিলে চাগে যে বিষয়টো এন অ চি কাৰ সকলোৱে যদি আৰোজন দিয়ে কৰাত একো আপত্তি নাই আৰু এনেকে হৈ গ'ল তাৰ কাৰণে আমি সকলোকে ধন্যবাদ দিছো আজি আমি ঘৰৰ কাষত হয় যিটো বস্তু আমি 10 কিলোমিটাৰ 15 কিলোমিটাৰৰ পৰাই কণ্ট্ৰলৰ চাউলবিলাক যায় কণ্ট্ৰলৰ চাউল দালি যে আহে আধা বিক্ৰী কৰিবলৈ আধা লৈ আহে আগতে উপায় নাই কমিউনিকেশ্যন চাৰ্জ হয় এতিয়া ঘৰত পেলাই থৈ যায় ৰিলিফ যে ৰিলিফ 30 বেগ পালে 15 বেগ তাতে বিক্ৰী হয় পানীগাঁৱত 15 কিলোমিটাৰ দূৰত কাৰণ এই নাৱৰীয়াবিলাক দিব লাগিব গাড়ী ভাড়া দিব লাগিব কিন্তু এতিয়া মাজুলীৰ পৰা 30 বেগ 30 বেগ
এই আগতে তিন যে রোড যে দিয়ে ইন্দিরা গান্ধী আবাস যোজনা, আজিকালি প্রধানমন্ত্রী আবাস যোজনা, তাতে আধায় বিক্রি হয়, এটা কমপ্লিট ঘর পাই। এই সুবিধা খিনি পাওয়ার পাশত রাইজে খুব লেপ খাবল কন্ট্রোল পা কইছো মই বহুত আনন্দ বহুত ভাল পাই। এটা তথাপি আপনি অনুষ্ঠিত কিয় বেয়া পায়, ইমানখিনি গোটেই জাতীয় সমাজে মিচিংয়ের যান দল সংগঠন আছে সকলে অনুষ্ঠিত আদর্শ বলে ভাবে, তেখেতের নেতা বলে স্বীকার করে, আপনি কিন্তু কিয় বেয়া পায়? চাও মই এইটো ব্যক্তিগত কথা দেই, মই কোনো রাজনৈতিক দল বা কোনো সংগঠনত মই বর্তমান বিশেষ জড়িত নাই, ওয়েলফেয়ার কিছু বিষয় জড়িত আছে। এজন মানুষ কেতিয়া বেয়া পাব পারে বা কি কারণে বেয়া পাব পারে, কিন্তু আপনার ব্যক্তিগত কিবা আক্রোশ আছে নাকি তেখেতের প্রতি? তেনেকুৱা আছে বুলিলেও বিশেষ তেনেকুৱা নাই, নাই কারোবার মোরও কেতিয়াবা আছিলে, সেখানে মই এই বিষয়টা অল্প উদযাপন করেছিল। মই কিন্তু কও কি অন্তর পা যেটা এজন মানুষ আপনি খুব ভাল পায় নয়, বহুত ভাল পাব লাগবে, বেয়া পাওয়া নাই, যদি আপনার কোনো রিলেশনে নাই, যদি আপনি ইমান দূরে দূরে থাকে আপনি নিজে জানে বেয়া পায় কি লাভ, কিন্তু মই ভাল পাওয়া না অন্তর। এই আমকা যে আমকা আমকা ল্যাম্প লই পেলায় ল্যাম্পর এই যে খেলেছিলে যে হেপি, মূল ঘর ঘুর কংগ্রেস কিন্তু মই ভোট দিছো, মই তিনিবার মান ভোট দিছো তেখেতক, হয় এই নরেশ বগা হত্যাকাণ্ডের পাছত তো টেপ বজায় বজায় গাঁৱৰ এখনে টেপ আছে আমার ঘর, এই দীঘল টেপ ফিলিপস সেই বজায় বজায় পেলায় মই দিছো, মই মানে বেয়া মাজতে এটা কারণে বেয়া পাইছিল, বেয়া পালেও মোর নিচিনা সাধারণ মানুষ একো একটু ইমান প্রভাব নপরে, খুব বেয়া পাওয়ার কথা যদি আপনি সুদিছে, মই এটাতে ভাবিছিল মানে কি যে এই মিচিঙৰ যে বানে কেবা আগম কেবা দীর্ঘ কেবা স্বতন্ত্রতার অল্প তেওঁলোকক এই দিব লাগে, সেইটো কাৰণে আপুনি বেয়া পায় মানে? মানে এইটো মই কোনো সভাত আপুনি ভাবে তেখেত হস্তক্ষেপ কৰি আছে বুলি, এতিয়াও গোটেই জাতীয় দল সংগঠন সমূহ অনুষ্ঠিত এতিয়া বেলেগ এটা ৰাজনৈতিক আদৰ্শ তেখেতে বিজেপিত গল, তথাপি তেওঁ গোটেই মিচিং জাতীয় সংগঠন বা তেখেতে ষ্টেৰিংখন ঘূৰাই আছে বুলি আপুনি এতিয়াও কি ভাবে নেকি? মই আচলতে সেইকাৰণে বেয়া পায় নেকি? আচলতে সেইবিলাক ষ্টেৰিং ঘূৰাই আছে বুলি মই তাক বেয়া পোৱা নাই, হয় মানে মই মানে মোৰ অন্তৰৰ পৰা বিশ্বাস তেওঁ যদি ইচ্ছা কৰে পাৰে পাৰে পাৰে, তেওঁ এই যে তেখেতক মানে অনুগামী হিচাপে মানে তেখেতক মই ফেচবুকত এটা হয় আপুনি তেনেকুৱা বিষয়ে এটা ফেচবুকত মই মাজত দিছিলো, লিডাৰ অফ দ্য লিডাৰ, হয় লিডাৰ অফ দ্য লিডাৰ অফ মিচিং কমিউনিটি, তেওঁ মানে মানুহে বেয়া পোৱা কাম কৰিব নালাগে আপোনাৰ দৃষ্টিত, মানে মই এইটো বিচাৰো, সেইটো কাৰণে আপুনি মানে মই এইটো বিচাৰো যে মানে আপুনি যিটো ভাবে সেইমতে তেওঁ থাকিব লাগে, তেওঁতকৈ ওপৰত মই মিচিঙৰ লিডাৰ দেখাই নাই মোৰ জন্ম হোৱাৰ ওপৰত, হয় হয়, আৰু মই ভাবো তেওঁ জীয়াই থকালৈকে হয়তো এইটো যিটো লিডিং যিটো কেপাচিটি যিটো এফিচিয়েঞ্চি যিটো আছে ন তেখেতৰ, সেইটো আৰু অটুট থাকিব লাগে, কোনো তাক মানে আন্ডাৰ এষ্টিমেট কৰিবই নোৱাৰে, তেখেতৰ ইমান মানে এইটো গুণ আছে, আৰু মই সেইকাৰণে বিচাৰো যে তেখেতে পাৰে তেখেত অনেষ্টিটো মানে ষ্টিল থাকিব লাগে, আপুনি এইটো বিশ্বাস? মই এইটো বিশ্বাস কৰোঁ, তাৰমানে যে এইটো ইন্টারফেয়ার হব না লাগে, ইমান মানে তেও আপনি মই গম পালো এটা আদর্শ সংঘাত বলে কয়, তেও যাতে 20 বছর 25 বছর ধরে অনুষ্ঠিত এনেক মানুষ আছে বলে মানুষ কব না লাগে, হয় হয় সেইটো কারণে আপনি তেও কেন মানে ভাল পোৱাৰ কারণে আপনি তেও বেয়া পায়, মানে কিছু নেগেটিভ কারণে বেয়া না পায়, তো ভালোর কারণে আপনি তেও বেয়া পায়, মানে আপনার এটো কব বিচাৰি? মোৰতো কোনো স্বার্থ নাই বা আজি লাগে মই একো বিচাৰি যোৱা নাই, হয়তো এনেকুৱা পরিবেশও অহা নাই, মই যাম আৰু গৈছো, মই মাজতে কৈছো রিসেন্টলি মই রমেশ টেগু সারটাত কৈছো, যেহেতু এই ইলেকশন মই নিজে কৈছো দেই, ইলেকশন পারপাস নহয়, কটন যেটো ইউনিভার্সিটি, আচ্ছা কটন ইউনিভার্সিটির প্রাক্তন এটা প্রাক্তন মিসিং কটনিয়ান সমারোহ হবে, হয় এই সমারোহটোত সাধারণ সম্পাদক হিসাবে মই আর সভাপতি হিসাবে আমার জ্যেষ্ঠ হেমচন্দ্র দলে ডাঙরিয়া আছে, এই সংক্রান্তত মই গৈছো, বিশেষ কথাও পাতা নাই তেনেকে আৰু পৰিৱেশো নাই তেনেকুৱা, কিন্তু সেয়ে কৈছো যে তেওঁলোকৰ মোৰ বেয়া পোৱা বা তেনেকুৱা সংকাত হবলৈ, কিন্তু ব্যক্তি স্বাৰ্থ নহয় তেখেতৰ পাৰ্চনেলিটিৰ কাৰণে আপুনি ক'বলৈ গৈ আছে, মানে তেখেতৰ পাৰ্চনেলিটি কেতিয়াবা কেতিয়াবা হয়তো লিডাৰ আহিছে গ'ল আহিছে আয়াৰাম গয়াৰাম, কিন্তু তাৰ মাজত এজন অনুষ্ঠিত গ'ল, তেওঁৰ অনুষ্ঠিত অনুষ্ঠিত হৈ থাকক, সেইটো আপুনি ক'ব বিচাৰে, মানে কেতিয়াবা হয়তো মোৰ ভুল হৈছে দেই, মই এটা মনত পৰিছে 98ত
মানে পানীগাঁওয়ের একটা সভাত ভাষণ দিছিল রানীনৰ ইলেকশনৰ কারণে, রানীনৰ বাইদেউ ইলেকশনৰ কারণে দেই পানীগাঁও চারিআলি মানে ভাষণ দিছিল। এই ভাষণ প্রসঙ্গত টিএমপি কে এম এম কে বলে আমি কিছুমান লড়ার লগত লৈ মই কংগ্রেসক সাপোর্ট দিয়া কথাটো ওপেনলি এটা তাত ভাষণ প্রসঙ্গ রাখিছিল। সেইটো কারণে হয়তো মোর অলপ নোটিস এটা আইছিল যে একচুয়ালি এটা আন্ডারস্ট্যান্ডিং এটা সাপোর্ট আছিল দেই, সেটা কথা 98ৰ কথা। মই ডিব্ৰুগড় পঢ়ি আছো তেতিয়া, তো তার পাছত মোক কোনোবা তেওঁলোকৰ লিডার হেমেশ্বৰ প্ৰভু স্যার নেকি আহি আমার গাঁৱতে মোক এই বিষয়ত যে কারণ পিছদিনাখন এই বাতৰিটো কুমুদ বৰুৱা সাংবাদিক কুমুদ বৰুৱা সন্মানীয় সাংবাদিক কুমুদ বৰুৱা পানীগাঁৱৰ প্ৰতিদিন কাকতত তেওঁ এইটো প্ৰকাশ কৰিছিলে আৰু এই বিষয়টো হয়তো মোৰ প্ৰতি অলপ এটা ডিষ্টেন্স ডিষ্ট্ৰিবিউচন হৈছিল যে বিশেষ আলোচনা নোহোৱাকৈ কিছুমান কথা তেনেকৈ হয়তো মোৰ এইটো ভুল হ'ল। তাৰ কাৰণে যদি অৰুণ ছাৰে যদি মোক বেয়া পাই আছে প্লিজ মোক আৰু বেয়া নাপাব, মই এইটো কাৰোবাৰ মনৰ আঘাত বা জাতি আঘাতত মই কোৱা নাছিলোঁ। মই এটা সামাজিক এটা মই এটা ছাত্ৰ আছিলো যিহেতু, কারণ মই সেইকাৰণে ছাত্ৰ কৈছো যে অনিল বৰুৱা হত্যাকাণ্ডত নাহৰকটীয়াৰ ষ্ট্ৰাইকত মই আছো, কিন্তু ফ্লেগ লৈ পেলাই ময়ো চিঞৰিছো, ডিব্ৰুগড়ত আমি পুলিচৰ খেতাত দৌৰিছো। অনিল বৰুৱা হত্যাকাণ্ডৰ এটা পৰিৱেশত আমাৰ এটা পিকেটিং হৈছিল, কৰবাত নে কৰবাত আদৰ্শ সংঘাত, আদৰ্শ আমাৰ ভিতৰত এটা সংঘাত এটা আছে আছে। তাৰ কাৰণে কব পাৰে, কিন্তু মই ভাবো আকাশ পায় ইজ নেভাৰ ফেক্টৰ ফৰ হিম, তেওঁৰ কাৰণে মই কোনো দিনাই ফেক্টৰ নহয়। এতিয়াতো আপুনি যদি এম এছ চিত যদি কণ্টেষ্ট কৰিবলৈ মন, চাপ'জ আপুনি এতিয়া যিধৰণে সামাজিক মাধ্যমত চৰ্চা, ক'ৰবাত গ'লে ফটো এগুলি তুলি পিনি সমষ্টি বা আপোনাৰ অঞ্চলৰ উন্নয়নৰ কাৰণে বা মাত মাতিবলৈ গৈ আছে, আপুনি যদি এতিয়া যদি বিজেপিৰ টিকেট ল'বলৈ হ'লে ৰণজ পেগক টাচ কৰি যাব লাগিব, হাই বা গণশক্তি জইন কৰিবলৈ হ'লে হাই এটা দি ধৰি যাব লাগিব, এই ক্ষেত্রে আপনি কি কয় যদি আপনি অটোনমাস কাউন্সিল যদি কনটেস্ট করলে মন, আর অলরেডি এজন আছে যিজনক এৰি পিনে আপনার ওভারটেক করে আপনার দিব না, এইটা আপনি কিমান আপনি আশাবাদী নিজক লৈ বা যেটো কৰি আছে জি এম বা ইসি আছে সেই কামত আপনি অসন্তুষ্ট নেকি, যার কারণে আপনি নিজে নামিবলগীয়া হয়েছে চাকরি এৰি? নাই, মই চাকরি এতিয়ালৈকে এৰা নাই, কৈছো মই যদি আপোনাক যদি টিকেট দিয়ে আপুনিতো এৰিব লাগিব, পি আৰ এছ ল'ব বা এৰি পিনে কৰিব লাগিব, কাৰণ দুটা কাম কোনো পদে সম্ভৱ নহয়, চৰকাৰী কাম কৰি আপুনি আকৌ গণতান্ত্ৰিকভাৱে আপুনি ইলেকশ্যনত নামিব নোৱাৰিব। হয়, অট'নমাছ একচুৱেলি অট'নমাছ বুলি ক'লে এনেকুৱা হয় যে এই অট'নমাছত নেতৃত্বত থকা এই অট'নমাছ থাকক বা নাথাকক সেইটো এটা হাইকমাণ্ডৰ নিচিনা এটা মানে এটা পজিশ্যনত যিটো থাকে, ৰাজনীতিটো হাইকমাণ্ডটো নাই নাই বুলি ক'লে চবতে থাকে, যিগৰাকী আছে তেওঁৰ প্ৰতি আপুনি কেনেকৈ আপুনি বৰ্তমানত মই এইটোৱে ক'ব বিচাৰিছোঁ, বৰ্তমানত যদি হাইকমাণ্ড বুলি যদি আমি কওঁ ন, তো চিধাই আমি শ্বিপটোৰ কথাই কওঁ, শ্বিপটো যিহেতু আমাৰ এটা কমাণ্ডো চাইনা ছাৰ আছে, ছাৰৰ বিবেচনা থাকে আৰু চিপ এনেই নহয় দেই, চিপ হ'বৰ কাৰণে এইটো এনেই ওপৰৰ পৰা কোনোবাই দি দিয়া চিপ নহয়, সেইটো হয়, এইটো বহুত পাৰ্চনেলিটি কথা আছে, কথা আছে, এই বহুত কিছু অহাৰ পাছতে এটা চিপ হ'ব পাৰে। এই চিপ হোৱা গুণটো একচুৱেলি মই ভাবো আপুনি দুই এজন মানুহৰ মাজত দেখিছে, আপুনি প্ৰমাণ্য চাৰিঙা ছাৰৰ তাত মই এই গুণটো দেখিছো, কাৰণ সেইকাৰণে কৈছো প্ৰমাণ্য চাৰিঙা ছাৰ খুব লিমিটেড স্পীচ কৰে আৰু খুব মানে অধ্যয়ন ৰিজাৰ্ভত অধ্যয়ন কৰে, ৰিজাৰ্ভত ৰিজাৰ্ভত থাকে আৰু তেওঁৰ কথাবিলাক আপুনি শুনিব ঘূৰাই ল'ব লগাকে নকয়, বহুত আমাৰ নেতা বা পালি নেতা থাকে উদ্ৰ কৰি থাকিব লগা হয় বাৰে বাৰে, দিন দিন ডিমাপুৰ হয়, গতিকে মই যিমান মোৰ যিটো বিশ্বাস মই এইটো কাৰোবাক আণ্ডাৰষ্টিমেট কৰিবলৈ গৈ পেলাই কোৱা নাই, যিহেতু মোৰ টিকেটৰ বা মই এম এছ চিত মন মেলিছো নেকি তেনেকুৱা এটা প্ৰসংগ আহিছে, সেইকাৰণে মই যোৱাবাৰ বিজেপিৰ পৰা বিচাৰিছিলোঁ, মিছাৰ কথা নকওঁ এম এছ চিত, আৰু এইবাৰ বিচৰা বুলি নহয় মোক মানুহে বিচাৰিছে, ৰাইজে বিচাৰে, ৰাইজে বিচাৰিছে, আৰু আপুনি আপোনাৰ ৰাইজৰ আহ্বানৰ প্ৰতি আপুনি সঁহাৰি দি আপুনি পাঠনি মেলিছে মাফ নেকি? মই আচলতে কি হয় ৰাইজৰ তেনেকুৱা এটা পৰিৱেশ তেতিয়াই সৃষ্টি হয় যেতিয়া ৰাইজৰ
কিনা একটা বুঝা থাকা কিনা একটা কাম আপনি করে দিয়ে হয়তো মই মাজুলীর লগত মূল পঞ্চায়েত খনক অনার ক্ষেত্র নেতৃত্ব দিয়ার কারণে হয়তো মোক কিনা একটা দেখিছে যে পঞ্চায়েতের কারণে হয়তো মই নিজেও ভাবো মই বহুত মাত মাতো কিন্তু কিমান কি করবো পারিছো না জানো কিন্তু রাজনৈতিক ভাবে ফিল্ডত লগলে কিছুমান কাম আপনি করবলে অসুবিধা হয় করব নয় কিন্তু লঙ্কালে যে সকলে রাবণ নহয় বলে কয় আপনি এই নহব তো আপনার দৃষ্টিতে কেতিয়াবা সেইটো সঁচা যেনে লাগে সেই কারণে মই এতিয়া সব যে শ্রীরাম বলে কলে বহুতে এতিয়া উল্টা কলে বেয়া পায় হয় মই যদি আজি এই ভাষণত কই দিও যে আমার রাম প্রভু লঙ্কাত গৈ পেলাই ইও রাবণ হয়ে থাকিলে কিন্তু ফটকে যদি কোনোবা কয় মোক আপনি এই ভুল কৈছে হয় মই ভুলে কৈছো কিন্তু মই মূল ঘর যে পরিবার বা পরিয়াল কেতিয়াবা আলোচনা করো এই রামে ইমানখিনি কষ্ট করে আনি সীতাক ঘুরাই আনি स्मॉल मीडियम लार्ज या एक्सेल का मोहताज नहीं है गला सबका सूखता है सबका पर डर से डरना नहीं है हिम्मत का घूंट लगाना है डर को निगल जाना छोटा घूंट बड़ा घूंट डजंट मैटर ब्रो तू बस हिम्मत का घूंट लगा और डर को निगल जा और दुनिया को दिखा तू किस मिट्टी का बना हुआ है माउंटेन ड्यू डर के आगे जीत है।